বুলি পঢ়ি আছো, পঢ়াত মন দিছো, পঢ়ি আছো অ মাতটো কেনেকুৱা কৰিছে চা, এই মাতটো আহিছো পইচা বিচাৰি, ভালকে কিতাপখন আমাক দিপুৱা পঢ়াত মন দিছে, ভালকে কৈ দিয়া পঢ়াত মন দিছো, মুখৰাও কিয় পঢ়া আছে, পঢ়াত মন দিছো, পঢ়াত মন দিছে, ভালকে পাছ কৰিব লাগিব, ষ্টেণ্ড কৰিব লাগিব ন, ভালকে নহ'ব ষ্টেণ্ড কৰিব লাগিব, ষ্টেণ্ড কৰিব লাগিব, মাতটো বেলেগ হৈ গ'লে আমাৰ দেখিছা আৰু ভালকে কেনেকুৱা হৈছে মাতটো, এয়া দেখিছেনে কি পঢ়ি আছে এতিয়া, আজি কি পৰীক্ষা আছে, ভূগোল ভূগোল কেইটাবা আছে এতিয়া, বাৰটা ন, গতিকে সকলো ভালে কুশলে আছেনে নাই সোধা, সকলো ভালে কুশলে আছেনে নাই, মই ভালে আছোঁ কৈ দিয়া, মই ভালে আছে কালাটো